এই যে আমি সুজন না কত দেবা সুজন না রাখা বলে কোন ওলা বতাত ভগবান ভগবান আৰু কৃষ্ণ কৃষ্ণ এয়া সুজন না ওলাইছে আৰু আমি প্ৰায় ৰেডি হৈ গলো এটা দাব বলে আৰম্ভ কৰো আৰু গৈ পাইলো তাত তাৰ পৰিবেশ কি হয় কি নাই এই সকলোবোৰ আমি আপোনালোকক দেখাম কোনে এয়া এইয়া গেটখন কোনে মাৰিব এইয়া সুজন্যা মাক আমি ওলাই গৈছো নমস্কাৰ বন্ধু ওয়েলকাম টু ৰোমান্স আপডেট যিহেতু আজি ৰাখ ৰাখ চাবলৈ আমি ওলাইছো সুজন্যা মণি আৰু ভণ্টিয়াগৰাকী মোৰ লগত ওলাইছে গতিকে আজি আমি কুৰুৱাবাৰী সত্ৰৰ যি সাংস্কৃতিক কলা সাংস্কৃতিক বিকাশ কেন্দ্ৰ আছে তাত আজি আমি ৰাস চাম গতিকে গৈ পাই লওঁ আৰু এটা কথা আপোনালোকক কৈ দিওঁ যে আজি ইয়াত যি ৰাধাৰ ভাও ল'ব তাত অসমৰ মোহময় অভিনেত্ৰী মেঘৰঞ্জনীয়ে এক্টিং কৰিব মানে অভিনয় কৰিব গতিকে আপোনালোকে চাই থাকক আৰু আমি আহি আহি কুৰুৱাবাহী তিনিআলিয়েদি সোমাই আহিছোঁ আৰু ইয়াৰ পৰা অলপ দূৰ গ'লে আমি কুৰুৱাবাহী শ্ৰী শ্ৰী কুৰুৱাবাহী সত্ৰৰ মূল তোৰণ পাম আৰু সেইফালেদি আমি সোমাই গৈ পাম আপোনালোকক জনাওঁ যে আদি যি চাৰি সত্ৰ আছে এই আদি চাৰি সত্ৰৰ ভিতৰত অন্যতম সত্ৰ হৈছে শ্ৰী শ্ৰী কুৰুৱাবাহী সত্ৰ আৰু কুৰুৱাবাহী সত্ৰৰ সাংস্কৃতিক কলা বিকাশ কেন্দ্ৰৰ উদ্যোগত উদযাপন কৰিবলৈ লৈছে ৰাস মহোৎসৱ আমি গৈ পাই লওঁ আৰু এই পথৰ পৰা 320 মিটাৰ যদি আপুনি যায় তেনেহ'লে আপোনালোকে পাব কুৰুৱাবাহী সত্ৰ মই এই কুৰুৱাবাহী সত্ৰৰ এই মূল তোৰণখন দেখুৱাই দিছোঁ এই তোৰণৰ তলেদি আপুনি গ'লে কুৰুৱাবাহী সত্ৰ পাব আৰু বিশেষকৈ আজিৰ এই ৰাস ভাগ আপোনালোকে পাব গাড়ী ৰখাবলৈ জেগা নাই গাড়ী ৰাখিবলৈ জেগা নাই ক'ত ৰখাব লাগিব ৰখাই দিম নি মইতো বাৰু ওলাই আহিম চাব আকৌ কোনফালে পানীগাঁত পাইছো পানীগাঁত দেখাম ভাল আহি পালোহি বাস কৰা যে মানসী দেৱীক আমাৰ মঞ্চলৈ আদৰি আনিবলৈ আমাৰ বিকাশ কেন্দ্ৰৰ অন্যতম সদস্য শ্ৰী দুলু আচাৰ্যক মই অনুৰোধ জনালো টিকেট নকটাকৈ অৱশ্যে চাব পৰা যায় কিন্তু এইটো ঘৰুৱা নিমন্ত্ৰণ আছিলে ঘৰত টিকেট দিছিলে গতিকে তেখেতসকলৰ কমিটিৰ নিমন্ত্ৰণ ৰক্ষা কৰি আহিছো বহি লওঁ বলা বলা পাদিকা চন্দন ত্ৰিনয়ন আৰু মনোজ তেওঁলোকে মোক সহায় কৰি দিলে মানে আচলতে মোৰ ছোৱালীজনীও আহিছিলেতো ছিট বিচাৰিবলৈ অলপ অসুবিধা হয় যথেষ্ট মানুহৰ ভিৰ গতিকে ছিট বিচাৰি বহি লৈছোঁ মাজ ভাগতে হেমন্ত শৰ্মা তথা হেমন্ত জীৱনটোৰ ওপৰত ৰাজা লৈ চাই চাই
आजी आनंद
Oh,
কংকর সেই পান সংঘর্ষকারী সিংহ বৃন্দাবনের মাঝে নৃত্য করে করে প্রবেশ করব ইহত মাই মরে বিকল সিংহের হানি খুশি হত্যা করে মহারাজ কঙ্কর আত্ম রাজ্য লাভ করে পালন করো মনে চুপহার আরো রামকৃষ্ণ যেটা নৃত্য করি করে বৃন্দাবনের মাঝে প্রবেশ করিব
नमस्कार बंधु जो भिडिओ भल लगे तेहले लाइक शेयर कमेन्ट कर और जिस सबसक्राइब करा ना तक सबसक्राइब कर बेल आइकन तो दबा दी शिशुलीलार किसु दृश्यांशे आपन आग बढ़ालों गए मैं क्षमा प्रार्थी